যোৱা বালেপত উঠি যদি হাল আমি ভাত এইফালে যাবি আমি ভাত পানী খাই বৈ হাল কি খবৰ সকলোৰে ঠাণ্ডা বহুত পৰিছে নহয়নে বাৰু সকলোফালে ঠাণ্ডা ঠাণ্ডা ঠাণ্ডাই কেৱল আৰু ল'ৰা ছোৱালীৰ বেমাৰ লগতে আমাৰ নিজৰো বেমাৰ আৰু আজি ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ একেবাৰে ৰাতি ৰাতিৰ মানে খানা বনাই আছোঁ খানা বনাব পৰা মই বোলো বহুত দিন হ'ল ব্লগ এটা বনোৱা নাই ব্লগ এটা বোলো আজি আৰম্ভ কৰি লওঁ আৰু সেয়া খানা বনাই বনাই আপোনালোকৰ লগতো কথা পাতোঁ আৰু আপোনালোকক দেখোঁ আৰু কি বনাই আছোঁ আজি এইফালে মাংস অকণমান বনাই আছোঁ দেখিছেনে এইফালে এয়া বনাই আছোঁ ভাত আৰু আনটো ফালে এইয়া আছে অকণমান চিকেন ডিনৰ আৰু এক গুটি আলু ভাজি কৰিছিলোঁ তাৰ পৰা ইয়াতে আছে দাইল এইয়া দাইলখিনি মোৰ নহয় এইকেইদিন বহুত বেয়া দিন চলিলে আন বেমাৰ বেমাৰ ছোৱালীৰ বেমাৰ এইফালে এতিয়া আগফালে এজনীক বহাই থৈছোঁ পঢ়িবৰ কাৰণে ইয়াত আৰু এজনীক ক'ত বহাই থৈছোঁ গম পাই এইয়া এইয়া এনেকৈয়ে কামবোৰ শেষ কৰোঁ আৰু গম পাই নাই এয়া য'তে মানুহ থাকে তাতে তাইক বহাই মেলি ৰাখোঁ সেনেকৈ মিলাই মেলি চলি আছোঁ আৰু এইফালে এয়া বাইদেউৰ খেল ধেমালি হৈ আছিলে খেল ধেমালি ইতিমধ্যে শেষ হৈছে আৰু কালি মানে সোমবাৰে আজি যিহেতু ছানডে হয় কালি মানডে' আছে বতৰ বিতৰণি চেটাৰডে অলপ হ'ল কিন্তু মানডে কাৰণে অলপমান থাকিলে তো সেয়া এতিয়া কালিতো যাব স্কুল বতৰ বিতৰণি আছে তাৰ পৰা ত' বিহুৰ বন্ধ হ'ব তাৰ পৰা আকৌ স্কুল আৰম্ভ হ'ব তাৰপাছত আৰু একজাম আহি পাব তাৰপাছত লগালগ আমাৰ ৰমজান ষ্টাৰ্ট হ'ব সেয়া আৰু সেইবিলাকেই কৈ আছোঁ সেইকাৰণে ৰমজান তাৰ পৰা ভণ্টি লৈ যিহেতু মই কাম সকলোখিনি মিলাব নোৱাৰিম তুমি এতিয়াৰ পৰা প্ৰিপেৰেচন কৰি থকা গতিকে সেইয়া পোৱাত লাগি আছে আৰু গুড মৰ্ণিং এভৰি ওৱান কালি ৰাতি যিহেতু আৰম্ভ কৰিছিলোঁ আৰু তাতে সমাপ্ত কৰি দিলোঁ মানে পাছৰখিনি আৰু করবলে একো নহলে তো এটা মর্নিং একবারে গা পা ধুই মিলি রেডি হলো ছোলকও স্কুল পালো যেহেতু কালি কইস মা আপনার যে তাই বটা বেতরণী আছে আজি অকান দেয় যাবলসে অনকালে গোল তারপর মূর কাম বন হল আর এফে মোম জুলনাত আছে মই কাম মানে কি সব করা নাই কাম কেটামান কাম আছে আৰু আর লাহে বোলো বোলো পটককৈ মনত পৰিলে মানে ভিডিঅ'টো আৰম্ভ কালি কৰিছিলোঁ কিন্তু ভিডিঅ'টো তাতে থাকিলে তাতে থাকিলে মানে তাতে থাকি যাব আৰু মোৰ সেনেকুৱাই হৈ থাকে সদায় আৰু দিনটো কি কি কৰোঁ আপোনালোকক সকলোখিনি দেখাই থাকিম তো আপোনালোকে চাই থাকিব বহি বহি এইফালে বগৰীখিনিৰ কথা মনত পৰোঁতে হঠাতে বগৰীখিনি ধুই মেলি লৈ পেলাই মই বোলো দবা এখনতে দি মেলি ৰ'দত দি দিওঁ আৰু ছোৱালীৰ কাৰণে বহুত বেছি খাবলৈ মেলিব পৰা নাই কাৰণ কাহ চাহ হ'ব যে সেইয়ে আমি এতিয়া ফুফু যাওঁ ক'ত যাওঁ কিয় আমি এতিয়া দাদি ঘৰ যাওঁ আমি এতিয়া দাদী ঘৰ যাওঁ गई यही गोल गई को ठिम गेती दिया गई जो ठिम लेती या हमी दिया बो मदिलु बो मदिलु हमी जाइतिया আমি ঘপককৈ আহিবলগীয়া হ'ল মানে বৰজনাটো ঘৰলৈ মানে শাহুমাহঁতৰ ইয়ালৈ আহিবলগীয়া হ'ল কাৰণ আমাৰ বৰজনাটো ডাঙৰ বৰজনাটো ছোৱালীজনী মানে বাৰ্থডে আছিলে আজি তো পতককৈ মানে হঠাতে সিহঁতি গধূলিতে ইয়াৰ কেক চেক আনি মেলি বাৰ্থডে' পাতিলে তো তাৰ কাৰণে ইয়াক গ'লোঁ আৰু বেছি মানুহ পতা নাই হঠাতে সিহঁতি কৰিলে যিহেতু গোটেই ওচৰৰ ল'ৰা ছোৱালীখিনি মানে তাইৰ লগৰখিনি আৰু তাইৰ এইজৰ যিমানখিনি আছিলে তাতকৈ অকণমান ডাঙৰ সিমানখিনি ইয়াত মাতিলে মেলিলে আৰু তেনেকৈ মিঠাই চিঠাই খোৱা মেলা হ'ল আৰু এইফালে এজনী হয় আমাৰ চুইটি চুইটিকো আপোনাৰ মোক দেখাই দিলোঁ আৰু আমাৰ মোৰ এয়া আহি মেলি উৎপাত যিহেতু তাই সহ্য কৰিব নোৱাৰে নিজানত থাকি বহুত বেছি ভাল পায় তাই তাইকো এয়া হুৱাই দিলোঁ আৰু শুৱাই মেলি আৰু গৈ মেলি এয়া মোৰ কেক চেকবোৰ মানে কটা মেলাত এইবিলাকত লাগিলোঁ আৰু তাইক হোৱাই দিলোঁ কাৰণে ভাল হ'ল আৰু এইফালে গিফ্ট কেইটামান উঠিছিলে গিফ্টকেইটা আগে ভাগে আপোনালোকক দেখাই দিছোঁ তাৰপৰা এয়া কে'ক কাটি হোৱাৰ পাছতে এয়া মিঠাই চিঠাই ৰেডি চেডি কৰিলে আৰু ময়ো লাগি দিলোঁ বৌৰ লগত তাৰপিছত বৌৱে চিকেন পোলাও বনাবৰ কাৰণে চিকেনখিনি অলপমান কটা পোচা কৰি আছে তাৰপিছতে এয়া পোলাও হৈ গ'ল পোলাও বনালে আৰু তাৰপিছত আমাক গৰমে গৰমে ৰাতি যিহেতু হৈ গৈছে ঠাণ্ডাও বহুত আমাক খাবলৈ দিলে আৰু আজি নহয় ৰাতিপুৱাৰীপৰা ওলালোঁ বহুত বাটলৈ যাবলৈ কাৰণে ক'লে যে আপোনালোকক কৈ থাকি আপোনালোকে ভিডিঅ'টো কণ্টিনিউ কৰি থাকিব দেই সেইয়া নতুন বছৰসমূহৰ পৰা বেমাৰ বেমাৰ বেমাৰে যিহেতু ক'তো ফুৰিবলৈ যোৱা হোৱাই নাই তো আজি ভাবিলোঁ যে অকণমান ফুৰি আহোঁ আৰু অকণমান মোৰো মানে ভাল পালে কাৰণ জ্বৰ কাহ চৰ্দিবোৰ হৈ থাকিলে মানে ভাল নালাগে নহয় ওলাই গৈ মেলি তো সেইকাৰণে তাই অকণ ভাল পালে তই বোলো এতিয়া গৈ অহাকৈয়ে কথা অকণমান যাওঁ কৰি আহোঁ আমিও তো আপোনালোকে চাই থাকিব বাকী আমাৰ ওলাই মেলি ৰেডি হৈ গ'ল নটা বাজিয়ে গ'ল তো অকণমান দূৰ বাট হয় সোনকালে যাব লাগে গৈ থাকোঁ লগ পাই থাকিম আমাৰ মানুহজনৰ সদায় দেৰি হয় ওলোৱা গম পাই থাকোঁ এতিয়া ওলোৱা দেৰি কিবা এটা যদি কৈ দিওঁ হৈ যাব তাত ছোৱালীও হৈ থাকিলে ঝোন নাথৈ দিছোঁ আপনি কৰি আছে আৰু মই চুলি বান্ধি ল'লোঁ কাৰণ স্মুথ থিংটো গুচি গ'ল যে এতিয়া নতুন নতুন চুলি যে গোটেই কাৰ্ড হৈ গৈছে ফোন এটা আহিছিলে সেইকাৰণে ভিডিঅ'টো কাটি দিবলগীয়া হ'ল আৰু ছোৱালী মানে শুই গ'ল তাইক ঘূলনা দিছে এতিয়া পিনে ওলাই আছে আকৌ এইফালে দুজেগাত সোমাবলৈও আছে সেইখিনি কৰোঁতে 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 বহুত দেৰি হৈ যাব সদায় মানে ভাবোঁ যে ক'ৰবাত যাম সোনকালে কিন্তু সদায়েই মানে দেৰিয়ে হয় আৰু এইফালে যদি কিবা এটা কৈ দিওঁ সেইকাৰণে একো নোপোৱাই ভাল আছে কাৰণ ক'ৰবাত যোৱাৰ সময়ত মুখটো বেয়া কৰিতো লাভ নাই ন বাকী গৈ থাকোঁ আপোনালোকক এতিয়ালৈকে কোৱা নাই যে ক'ত যাম কিন্তু ক'ম দেই ক'ত যাম ৰাস্তাত কৈ যাম হা ফাইনেলি গাড়ীত বহিলোঁ এইফালে ছোৱালীও কোচৰত আছে এইফালে এজনী পিছপেনে এইফালে এজনী ইয়াত ৰ'দ লাগিছে চকুত টোপনি তাই এতিয়ালৈকে হোৱাই নাহি ৰ আমাৰ চবতকৈ দেৰি ওলোৱা কাৰ হয় কোৱাচোন পাপা সদায় লাষ্টত ওলাই হয় নকচোন আৰু ক'লে মানে কি কয় কিবা এটা ক'লে কি কয় তাহাঁতি আমি ওলাই আহিলো এনেই ঘৰ চৰ পাৰ হৈ ঘৰৰ ওচৰতে তেল দিব তেল সোমাইছোঁ আমাৰ একেটে শুই যায় পূৰা ক'ৰবাত যাব আমি এতিয়া গৈ আছো আৰু শিমলুগুৰিত সোমাম কিবা এটা ল'বলৈ আছে লৈ মেলি তাৰপিছত আৰু শিমলুগুৰি আহি পালোহি পাই মেলি শিমলগুৰিত দোকানত সোমালোঁ কাপোৰ ল'বলৈ আছে ম'মোৰো মানে কি হয় কাপোৰবিলাক আমি লগালগ পিন্ধাই দিওঁ কাপোৰবোৰ সৰু হৈ যায় যিহেতু বহুত বেছি কাপোৰ লোৱা হ'ল আৰু চব পিন্ধাই পিন্ধাই দিছোঁ মই ঘৰতে আৰু এই ফ্ৰকখন বহুত বেছি ভাল লাগিলে ফ্ৰকখনো তাইৰ কাৰণে লৈ ল'লোঁ আৰু আৰু এযোৰ কাপোৰ লৈছোঁ তাৰ কাৰণে লৈছোঁ আপোনালোকক ক'ম বাৰু সেইফালে আমাৰ মমো উঠিলে আৰু ডাঙৰ বেটী আৰু হাজবেণ্ড গৈছে মিঠাই অকণ ল'বলৈ আমি পালোঁহি নাজিৰা আৰু তাইক চাওক না কি কৰি কৰি গৈ আছে ইমানেই চিঞৰি চিঞৰি গৈছে মানে সেই বহুত ভাল পাইছে আৰু আপোনালোকক কৈ দিওঁ যে আমি ক'লে গৈছোঁ আমি মই গৈ আছোঁ আমাৰ ভণ্টিজনীৰ ঘৰলৈ ষ্টেচনতে বৌক লৈ গৈছিলোঁ সেই তেতিয়াই যোৱা ভণ্টী মানে ননদজনীৰ কথা কৈছিলোঁ সেই ডাঙৰ ননদজনী সৰুজনীকো আমাৰ ঘৰত দেখি থাকে তালৈ যাওঁ এয়া আৰু এটা প্ৰব্লেম হৈ গ'ল কি হ'ল গম পাইছেনে দোকানত যে সোমাইছিলোঁ সেই কাপোৰ এযোৰ ল'বৰ কাৰণে মানে সোমাইছিলোঁ আমাৰ ননন্দী ছোৱালীজনীৰ বেতুৰ কাৰণে কাপোৰ এযোৰ ল'লোঁ আৰু তাইৰ কাৰণে ইয়াত টোপি চুপি ল'লোঁ কি হ'ল গম পাইনে গাড়ীখন মানে নচলাই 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 বেটেৰীটো বহি গৈছে এতিয়া আমি ভাবিছিলোঁ এটা জেগাত সোমাম বুলি কিন্তু তাত সোমোৱা নহ'ব কিয় জানে গাড়ীখন মানে ষ্টাৰটো বন্ধ হৈ গ'লে ষ্টাৰটো নোহোৱা হৈ গৈছে ডাঙৰ এটা প্ৰব্লেম হৈ গ'ল বহুত বেছি দিগদাৰ হৈছে এতিয়া নাজিৰাত আছোঁ আমি মিঠাই চিঠাই ল'ব আৰু তাৰপিছত গৈ থাকিম এফালে সোমাম ভাবিছিলোঁ ভাবিছিলোঁ আপোনালোককো দেখাম কিন্তু চাগে নহ'ব লং জাৰ্ণি লং জাৰ্ণি কৰি কৰি আমনি লাগিছে দেই ৰাইজ ৰাতিপুৱা সেইকাৰণে সোনকালেও পাব লাগিব আৰু ঠাণ্ডা মানে যিমানেই হওক নহয় ক'ৰবাত ওলাই গৈ মৰ আছো লাগেই আৰু ৰাস্তা ইমান বেয়া এইফালে এইডোখৰে বেয়া নে আগলৈ বেয়া নাই এইফালে এয়া আমি আহি পালোহি আৰু এয়াই হয় ন নজনীৰ ছোৱালী আমাৰ বেটু মই জন্ম হওঁতে তাইক বেটু বুলি যিহেতু মাতিলোঁ গতিকে তাই এতিয়ালৈকে মোৰ বেটুৱে হৈ আছে আৰু এইফালে আমাৰ মমুক দেখিছে ন আমাৰ মোমো আহি পায়ে খেলা ধান্দাত পূৰা লাগি গ'ল এইফালে বায়েকে ভনীয়েকে আৰু গোটেইকেইজনে মিলি লৈ পেলাই খেলা ধান্দাত লাগিছে আৰু মই কথা পতা ধান্দাত লাগি গ'লোঁ তাৰপাছত আমাক দিলে চাহ খাবৰ কাৰণে তাৰ পৰা আমি খালোঁ চাহ চাহ খোৱাৰ পিছত জোমাইৰ লগত অলপ ধেমালি সেইটো আমাৰ জোঁৱাই এইফালে আমাৰ ভনীয়ে চকাত ভাত বনাই আছে এইজনী তাইয়ো ইউটিউবাৰ বনিছে লাহে লাহে আৰু মই এইফালে এয়া বহি আছো ধুনীয়াকৈ তাই ভাত বনাই আছে ধেমালি চুপতি কৰিলোঁ আৰু তিনিটামান বাজিলে ভাত খাওঁতে আমাৰ এইফালে এয়া দেখিছেনে এটা এটা কৰি ভাত খাবলগীয়া হৈছে কাৰণ আমাৰ মমকো ধৰিবৰ কাৰণে মানুহ লাগে তাৰ পাছতে আমি যা বোলো বাগানৰ চাব মই এবাৰ আহিছিলো নেখাইছিলো নহয় তই তেতিয়া ওলোৱা নাছিলি তই আজি ওলা ওলাইছো আৰু মাজে মাজে গৈ আছো বাইদেউ নাইকিয়া লোৱা ফটো চটো মাৰি মেলি আমি আহিলোঁ ঘূৰিত বাগানৰ পৰা তাৰপিছত এইফালে ভণ্টিহঁতৰ ঘৰটো বনাই আছে আৰু পাছফালে মানে কেঁচা ঘৰটো আচাৰফালে ইয়াৰ পকা ঘৰটো বনাই আছে তাৰপিছত আমি আবেলি আৰু চাহ অকণমান খাই মেলি আকৌ তাই চাহ দিলে বনাব মনা কৰিছিলোঁ আকৌ বনালে চাহ তাহ খাই মেলি এইফালে ইয়াৰ ঘৰলৈ ওলাই আহি গ'লোঁ ঘৰলৈ গুচি আহিলোঁ কাৰণ আমি এইফালে কমলাবাৰীত সোমাম বুলি ভাবিছিলোঁ কমলাবাৰীত সোমাবৰ কাৰণে গাড়ীখনৰ কাৰণে ভয় লাগিলে কিন্তু আলাই কৰাত গাড়ীখন একো নহ'ল গাড়ীখনে বাৰু ষ্টাৰ্ট হ'ল দেই আৰু অহা সময়ত একো কোনো ধৰণৰ একো প্ৰব্লেম নহ'লে আৰু বহুত বেছি দেৰি হ'ল মই যিহেতু চুৱেটাৰ নিয়া নাছিলোঁ গতিকে ঠাণ্ডা ঠাণ্ডা সোমাই যাব বুলি কিয় আৰু গুচি আহিলোঁ তাৰপিছত বেটুৱে ইমান আমনি কৰিছে ন আমাৰ লগত আহিব লাগে তাই কিন্তু মাকক এৰি ৰাখি থাকিব নোৱাৰে তাৰ কাৰণে তাইক নানিলোঁ কিন্তু আনিব মন আছিলে আৰু সিদিনাই আছিলে মাঘৰ বিহু মাঘৰ বিহুৰ দিনাখন ইয়াত টুচু পূজা যিহেতু হৈছিলে ৰাস্তাতে বোলো টুচু পূজা এইখিনিও আপোনালোকক অকণমান দেখাই দিওঁ আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো কেনেকুৱা পালে জনাব দেই আপোনালোকে